ৰাইজ স্বাগতম জনাইছো বি ব্লক চেণ্টাৰ অন্য এটা নতুন ভিডিঅ' লৈ আজি চনা মই আমাৰ খুইৰাখ আৰু গোটেই পৰিয়ালটো মানে বহুতো গোটেইখিনি মিলি পেলাই এক জেগাত ফুৰিব যাব খুব ধুনীয়া ঠাই এটাত যাব ওলছো য'ত মানে বছৰৰ মূৰত প্ৰত্যেক মানে মাঘ মাহৰ শেষৰ ফালে এনেকুৱা এটা ডাঙৰ উৎসৱ হয় আৰু সেইটো অৱশ্যে আমি নামানো কিন্তু তাত ফুৰিব যাম বা অলপ বজাৰ কৰিবহে যাম গতিকে ভিডিঅ'টো গোটেই চাইহে কমেণ্ট কৰিব কাৰণ উৰুচুৰু চাইবিলাক আমি নামানো যিহেতু পুৱামুকাত যাম তাত দুখীয়া গৰীব মানুহখিনিক ভগাই দিয়াৰ কাৰণে সৰু ল'ৰা ছোৱালীৰ কিছুমান কাপোৰ লৈছোঁ আমাৰ আছিলে আৰু মোৰ দোকানতো বহুতখিনি আছিল সেইখিনিও লৈ আহিছোঁ তাত ভগাই দিয়াৰ কাৰণে হয় বাৰু অ'লে বাহিৰত ঘূৰা ঘূৰিকৈ আছোঁ এফালে অলা হল না হোৱা নাই চাওঁ বাৰু কাৰণ বেছি টাইম ৰখি নাথাকি এইটিলো অ'লা হোৱাই নাই বাহ বঢ়িয়া লগা হৈছে জীয়াই অ' বা হোৱা নাই নে কি অ'লা হা ৰখি থাকিব নোৱাৰোঁ কিন্তু গাড়ী আহি পাইছি ইতিমধ্যে চুৱেটাৰ টুৱেটাৰ নাই না কি বঢ়িয়া নাচখৰ কাৰণে হেৰি কৰিছা মানে ড্ৰেছটো বেয়া দেখো বুলি ওপৰত চুৱেটাৰ নিক না নেকি অঁ আৰু এনেকৈ গোটেইখিনি মানুহ টেম্পুখনৰ মাজত বহিল আৰু চনা আৰু একদম আগত আৰু এনেকে হাজু আহি পালোঁ এতিয়া আমাৰ পিংকীহঁতৰ ঘৰত যাম মানে আমাৰ ভাই বোৱাৰীহঁতৰ ঘৰত ইয়াত অলপ চাহপানী খাই চিধা আৰু যাম মানে উৰুচৰ পৰা এইফালে আমাৰ চনাই আহিয়ে খোৱা লোৱা আৰম্ভ কৰিয়ে দিলে ইয়াত আৰু আমাকো চাহ দিলে গতিকে খাই লওঁ আৰু সোনকাল যাওঁ আৰু চাহপানী খাই এতিয়া যাব আহি আছো পুৱামুখাৰ গেটৰ ফালে মানুহৰ ভিৰ চাওক ইয়াৰ পৰাই পুলিচে মানে কণ্ট্ৰল কৰি আছে আৰু এইখনে মেইন গেট এতিয়া সোমাই দেখাই আছোঁ গীতৰ আৰু এনেকৈ সাজু পোৱা মোক গেটেৰে সোমালোঁ উৰুচ আহি পালোঁ চাৰিওফালে কেৱল দোকানে দোকান আমি আচলতে বজাৰ চাব আহিছোঁ কাৰণ উৰুচ চুৰুচ যিহেতু আমি এইবিলাক নামানো বিশেষকৈ মই নামানো আৰু আমাৰ পৰিয়ালেও নামানে মাত্ৰ আমি বজাৰ পাতিহে চাব আহিছোঁ ক'ত কি কিনিব পাৰোঁ আৰু মানে অলপ কি পাওঁ চাম আৰু প্ৰথম সোমাই ইয়াত পাই গ'লোঁ সৰু ল'ৰা ছোৱালী খেলা মানে কঢ়াই কেৰাহী কৰচ এইবিলাক গতিকে লৈ লওঁ চনাৰ কাৰণে আহি আছো পুৱামোকাৰ গেটৰ পৰা একদম ওপৰলৈ কেৱল দোকানে দোকান চাৰিওফালে চনাৰ কাৰণে বাৰু কিবা ল'লো আৰু আমাৰ সিহঁতেও যিহেতু আহি আছে কিবা কিবি পিছত কিনি আমি অলপ আগে তাকে গুচি আহিলোঁ আৰু মাইকী মাৰি ল'ত আহি থাকিলে যিহেতু দেৰি হৈ যায় গতিকে আমি অলপ আগতীয়াকৈ আহিলোঁ মানুহৰ ভিৰ চাওক মানে ৰাজমহলবিলাকত থকা ৰাজাৰ ৰজাৰ দিনৰ মানে কেটলা যেন লাগিছে এইবিলাক কিবা একদম সোণাৰ উপাৰ পাত্ৰেন লাগছে ন ৰজা পইচা জমা কৰা এ টি এম বেংক পুৰা মাৰিব পাৰিব আৰু এইফালে গডৰেজো আছে এইটো সৰু গডৰেজ এইটো ডাঙৰ গডৰেজ আৰু এইটো চাইডে গোটেই মিঠাইৰ দোকান তাৰ পৰা ইয়ালৈ এইফালে কাপোৰৰ দোকান মানে মিঠাইৰ দোকান কাপোৰৰ দোকান সৰু লৰা ছোৱালী খেলা দোকান নহোৱা বস্তু একোৱেই নাই গোটেই পাব ইয়াৰ ফালে ফেঞ্চি বজাৰত বেছি বস্তু উপলব্ধ বৰ্তমান এইফালে চাৰিওফালে ইছলামিক দোকান চোকান বহুত কিবা কিবি আছে আৰু আৰু এইফালে গোটেই এইবিলাক বৰ্ষাৰ দোকান ধুনীয়া ৰং বিৰংগী এইফালে বৰ্ষা আৰু এইখন দোকানত আটাইতকৈ বেছি ভাল লাগিছে সৰু ছোৱালীৰ মানে বৰ্ষাখিনি বহুত বেছি মৰম লগা ভিডিঅ'ত কেনে দেখিছে নাজানো কিন্তু চকুৰে বহুত ধুনীয়া লাগিছে আৰু ঘূৰি ঘূৰি ইয়াত আমাৰ চনাহঁতকো লগ পালোঁ চোনাই মানে আহিয়ে কান্দা কাটা আৰম্ভ কৰি দিলে ভিৰ সোনকালে যাম কাৰণ ঘৰতো যাব বোলে ইয়াৰ পৰাই যায় চিধা ঘৰত যাব ন ঘৰত যাবি এতিয়া বজাৰ কি কৰিবি পাৰ অ কাপ এই কাপকেইটা মজা লাগিছে ন হেল্ল' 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 আৰু এই দোকানখনত দুটা ধুনীয়া বস্তু ল'লোঁ সৰু সৰু দেখি বহুত বেছি মৰম লাগিছিল সেইকাৰণে লৈ ল'লোঁ এইফালে সেই দুটা চাওঁ দেখেদি এইটো লাহেকৈ বি আই চি আই গাল সেইকাৰণে ছেভিংটো দৰকাৰী বস্তু ছেভিং কৰাৰ কাৰণে এটা বস্তু লৈ লওঁ সেইফালে দোকান আছে বাৰু দেখাই আছোঁ আৰু তাত কিবা কিবি লৈ লওঁ কি ক বিয়া কচোন যেতিয়া ছেভিংছ লাগিব হয় না ধুনীয়া বস্তু এইটো লৈ ল'লোঁ নাও চলাই থকা মানুহ চৌকেশত সজাই থকাৰ কাৰণে কেনে লাগিছে মজা না